নমস্কাৰ ইমেজ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই এই মুহূৰ্তত আপোনালোকৰ বাবে দুটা কৈ বিশেষ খবৰ লৈ আহিছো। আজি হৈছে 29 এপ্ৰিল আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোৰ এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ, কিয়নো ৰাজ্যত পুনৰ ভয়ংকৰ ৰূপ লৈছে কভিডে। এবাৰ ভয়ংকৰ ৰূপত এতিয়া সংক্ৰমিত হৈছে কভিড অসমত। এতিয়া যেন কাল ৰূপ ধাৰণ কৰিছে ভয়ংকৰ কভিডে অসমৰ চুকে কোণে। 24 ঘণ্টাত আক্ৰান্ত হৈছে 3,303 জনকৈ লোক। বিগত 24 ঘণ্টাত অসমত আক্ৰান্ত হৈছে নতুনকৈ কভিডৰ 3,303 জনকৈ লোক। এই মতে জনাই আছো সেই ভয়ংকৰ খবৰটো, পুনৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কভিডে। মাত্ৰ 24 ঘণ্টাত আক্ৰান্ত হৈছে 3,303 জনকৈ লোক নতুনকৈ। দীৰ্ঘদিনৰ মূৰত দেশত ভয়াৱহ ৰূপত বৃদ্ধি পাইছে কভিডৰ সংক্ৰমণ। এক প্ৰকাৰৰ কভিড নাইকিয়া হৈ গৈছিলে, কিন্তু এতিয়া পুনৰ মূৰ দাঙি উঠিছে ভয়ংকৰ কভিডে। এতিয়া দেশত ভয়াৱহ ৰূপত বৃদ্ধি পাইছে কভিডৰ সংক্ৰমণ। কভিডত আক্ৰান্ত হৈ 24 ঘণ্টাত মৃত্যু হৈছে 39 জনকৈ লোকৰ। আৰু দেখিবলৈ পোৱা গৈছে দেশৰ ইখনৰ পাছত সিখন ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে কভিডৰ সংক্ৰমণ। 0.66% বৃদ্ধি হৈছে পজিটিভিটিৰ ৰেট। পুনৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে কভিডে। মোৰ দাঙি উঠিছে মাত্ৰ 24 ঘণ্টাত আক্ৰান্ত হৈছে 3,303 জনকৈ লোক নতুনকৈ ভয়ংকৰ কভিডত। এতিয়া অসমৰ ভিন্ন প্ৰান্তত তেনেধৰণে দেখিবলৈ পোৱা গৈছে ভয়ংকৰ কভিডে কাল ৰূপ ধাৰণ কৰিছে। দীৰ্ঘদিনৰ মূৰত দেশত ভয়াৱহ ৰূপত বৃদ্ধি পাইছে কভিডৰ সংক্ৰমণ। দেখিবলৈ পোৱা গৈছে এজনৰ পৰা আন এজনলৈ সংক্ৰমিত হৈছে কভিডত আক্ৰান্ত হৈ 24 ঘণ্টাত মৃত্যু হৈছে 39 জনকৈ লোকত। এটা গোটেই উদ্বেগজনক খবৰ জনাইছোঁ আপোনালোকক। 24 ঘণ্টাত 39 জন লোকৰ মৃত্যু হৈছে বুলি খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাই আছোঁ আন এটা ব্ৰেকিং নিউজ, কিয়নো এটা লজ্জাজনক ঘটনা সংঘটিত হৈছে এইখন অসম মুলুকতে। টিউচন পঢ়াবলৈ যোৱা ছাত্ৰীক অশ্লীল প্ৰস্তাৱ এজন লম্পট শিক্ষকত। ৰাইজে উত্তম মধ্যম সোধাই কথালে এতিয়া আৰক্ষীত। ফটোখনলৈ মন কৰা গৈ আছিল সেই লম্পট শিক্ষকজন যিয়ে এজন ছাত্ৰীক অশ্লীল প্ৰস্তাৱ দিয়া পৰিলক্ষিত হৈছে। আৰু তাৰপিছত ৰাইজৰ ৰুখত পৰিছে এই লম্পট শিক্ষকজন আৰু উত্তম মাধ্যম সোধাই। বৰ্তমানে আৰক্ষীৰ জিম্মাত আছে সেই লম্পট শিক্ষকজন। এতিয়া সবিশেষ জনাইছোঁ, টিউচন পঢ়াবলৈ যোৱা ছাত্ৰীক অশ্লীল প্ৰস্তাৱ দিছে এইজন শিক্ষকে। ৰাইজে উত্তম মাধ্যম সোধাই কথালে আৰক্ষীৰ হাতত। এয়া হাল্লাকান্দিৰ ঘটনা। ছাত্ৰীগৰাকীক অশ্লীল প্ৰস্তাৱ দিয়াৰ সন্দেহ কৰিছে ৰাইজে, আৰু তাৰপিছত আৰক্ষীৰ হাতত গতাই দিছে শিক্ষকগৰাকীক। হাল্লাকান্দিৰ সদৰ আৰক্ষীয়ে নিজৰ জিম্মাত ৰাখি বৰ্তমানে জেৰা অব্যাহত ৰাখিছে। জানিব পৰা মতে ঘৰুৱা শিক্ষক হিচাপেই কাম কৰে শিক্ষক আনন্দস্বৰূপে। এয়া হাল্লাকান্দিৰ ঘটনা। ঘৰে ঘৰে গৈ ছাত্ৰ ছাত্ৰীক পলায় সেই শিক্ষকজনে, আৰু পিছে অভিযোগ অনুসৰি তাৰে মাজৰে এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীক অশ্লীল প্ৰস্তাৱ আগবঢ়াই শিক্ষকগৰাকীয়ে। যি ঘটনাৰ পিছতে ছাত্ৰীগৰাকীয়ে ঘৰৰ মানুহৰ আগত কৈ দিয়ে সকলো কথা। তাৰ পাছতেই বুধবাৰে সন্ধিয়া হঠাতে উত্তপ্ত হৈ পৰিছে হাল্লাকান্দি চহৰৰ কলেজ ৰোড এলেকা। ছাত্ৰীৰ ভাষ্যৰ পিছতে ঘৰৰ লগতে ৰাইজে শিক্ষকৰ ভৰি বান্ধি নি আৰক্ষীক গতাই দিয়ে। কিন্তু আৰক্ষীৰ সোধা পোছা কৰোঁতে ওলাই পৰে আচল ৰহস্য। ঘৰুৱা শিক্ষক হিচাপে পৰিচয় থকা আনন্দস্বৰূপ এগৰাকী চৰকাৰী বিদ্যালয়ৰ শিক্ষক আছে। হাল্লাকান্দি ঘৰুৱা শিক্ষক হিচাপে কাম কৰে, কিন্তু কৰিমগঞ্জ জিলাৰ কাটাবাৰীৰ কালিবাৰী উচ্চ মাধ্যমিক চৰকাৰী বিদ্যালয়ৰ বিজ্ঞান শিক্ষক আছিল তেওঁ। বৰ্তমানে ছাত্ৰীগৰাকীৰ পিতৃৰ অভিযোগৰ পাছতে হাল্লাকান্দি সদৰ আৰক্ষী চকীত এটা গোচৰো ৰুজু কৰা হৈছে।